নমস্কার আপোনালোকে চাই আছে পিআই নিউজ। কামৰূপ জিলাৰ কমলপুৰ উন্নয়ন খণ্ডত সংঘটিত হৈছে ব্যাপক দুৰ্নীতি। বাইহাটা পঞ্চায়তত উন্নয়ন খণ্ডটোৰ বিষয়া কান্ত কাকতিৰ বিৰুদ্ধে ব্যাপক দুৰ্নীতি আৰু অনিয়ম কৰাৰ অভিযোগ উত্থাপন হৈছে। পঞ্চায়তৰ সভানেত্ৰী তথা সদস্যসকলে বিষয়া কান্ত কাকতিৰ বিৰুদ্ধে আনিছে অনিয়মৰ অভিযোগ। रास्ता घाट पदूलि बेहस स्कूल फील्ड विल बेहस स्कूल जो সকলোরে লড়া ছোৱালী পড়ে স্কুলের ফিল এখন অতি প্রয়োজন। মই 12টা স্কিম মই এস্টিমেট বনাবর কারণে দিছিলো। এই কইছে বাইদেউ পঠাইছো, কিন্তু বিধু বাইদেউয়ে যেই পঠাব বাধা করে থাকি কাম বিল এখন পঠোয়া নাই। কি কারণত নপঠায় সেইটো আমি নাজানো, কিন্তু কামখানি সোনকালে পঠালে ভাল পায়। দুর্নীতি হয়েছে, দুর্নীতি বহুত হয়েছে। আগর যেতিয়া আমার অধীর বর্মন স্যার আছিল তেতিয়া ইমান দুর্নীতি হওয়া নাছিল, এই বাইদেউর দিনত বহুত দুর্নীতি হয়ে আছে। তাৰমানে আমাৰ বাইহাটা গাঁও পঞ্চায়তৰ অন্তৰ্গত এই ব্লকৰ ঠাইখিনি আমাৰ বাইহাটা পঞ্চায়ততে পৰে। এই আমাৰ বাইহাটা পঞ্চায়তৰ এই ফিচাৰীটোৰ গাৰ্ডৱাল এখন চেংচন হৈছে। এই চেংচন হোৱাৰ কামটো বিডুৱে কোনো ধৰণৰ আমাৰ প্ৰতিনিধিসকলক জনোৱা নাই। আমাৰ এ পি মেম্বৰ আছে, এ পি মেম্বৰক জনোৱা নাই। মই সভাপতি হিচাপে মই জানিব পৰা নাই, ছেক্ৰেটেৰী পোৱা নাই। আমাৰ এই ৱাৰ্ডৰ যিজন গাঁও সদস্য সেই গাঁও সদস্যজনেও গম পোৱা নাই। বাইদেউ গুপ্তভাৱে মনে মনে এই কামটো ঠিকাদাৰ হিচাপে বাইদেউ কামটো কৰা বুলি আমি জানিব পাৰিছোঁ, কিন্তু চৰকাৰী মানুহ এজনে কেনেকৈ ঠিকাদাৰ হ'ব পাৰে সেইটো আমি ভাবিব লগা কথা। এই বিষয়ে মই জিলা উপায়ুক্ত মহোদয়ক মই ক'ব বিচাৰিছোঁ, তেখেতে যাতে উচিত তদন্ত কৰি এই বিচাৰখন অতি সোনকালে কৰিব বুলি আশা ৰাখিছোঁ। বিদু বাইদেউ, বাইদেউৰ নাম কান্তা কাকতি, কমলপুৰ ব্লক হয়, বাইহাটা গাঁও পঞ্চায়তৰ অধীনত কমলপুৰ ব্লক হয়। তাৰমানে আমাৰ বাইহাটা গাঁও পঞ্চায়তৰ অন্তৰ্গত এই